আৰম্ভ হ'ল তেষষ্ঠি সংখ্যক বড়ো সাহিত্য সভাৰ তিনিদিনীয়া অধিৱেশন গান্ধী ময়দানত অনুষ্ঠিত হৈছে এই অধিৱেশন আজি শুভ উদ্বোধন কৰা হয় অধিৱেশনৰ অস্থায়ী কাৰ্যালয়সমূহ তিনিওটা দিনতে আয়োজন কৰা হৈছে বৰ্ণাঢ্য কাৰ্যসূচী আৰু এই কাৰ্যসূচীৰ পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক গোবিন্দ দলৈ আজিৰে পৰা তিনিদিনীয়াকৈ বড়ো সাহিত্য সভাৰ যি অধিৱেশন বকু গান্ধী ময়দান সমন্বয়ৰ ক্ষেত্ৰত এই অধিৱেশন আজিৰ পৰা আৰম্ভ হ'ব ঊনৈছ বিছ একৈছ তাৰিখলৈ এই অধিৱেশন চলিব আজি প্ৰথম দিনাৰ কাৰ্যসূচী হিচাপে যি কাৰ্যালয় অস্থায়ী ইয়াত কাৰ্যালয় স্থাপন কৰা হৈছে বা প্ৰদৰ্শনীৰ যি ব্যৱস্থা কৰিছে এই প্ৰদৰ্শনীৰ দ্বাৰ মুকলি কৰি থকা হৈছে ইতিমধ্যে কেইবাটাও কাৰ্যালয় মুকলি কৰাৰ পিছত ইতিমধ্যে যি বড়ো পৰিয়াল এটাৰ আৰ্হিত যি ইয়াত ঘৰ নিৰ্মাণ কৰা হৈছে সেই সেই আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰিবলৈ আগবাঢ়িছে ইতিমধ্যে বিভিন্ন কাৰ্যসূচী ৰূপায়িত হৈ আছে আজিৰে পৰা তিনিদিনীয়াকৈ ইয়াত যি বড়ো সাহিত্য সভাৰ বৰ্ণিল কাৰ্যসূচী বিস্তৃত কাৰ্যসূচী আজিৰে পৰা আৰম্ভ হৈছে ঊনৈছ বিছ একৈছ তাৰিখলৈ এই কাৰ্যসূচী চলিব বিছ তাৰিখে বিছ তাৰিখৰ কাৰ্যসূচীত বিভিন্ন বিভিন্ন বিশিষ্ট ব্যক্তিৰ লগতে যি সাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ তথা অসমীয়া অসমীয়া সাধীন অসমীয়া প্ৰতিদিনৰ সম্পাদক জয়ন্ত বুঢ়াদেৱ আহি উপস্থিত হ'বহি ইতিমধ্যে বিভিন্ন কাৰ্যসূচী চলি আছে এই যি উদযাপন সমিতিৰ যি আয়োজক সমিতিৰ সাধাৰণ সম্পাদক তথা প্ৰাক্তন বড়ো সাহিত্য সভাৰ সম্পাদক বিষ্ণু বসুমতাইদেৱ আছে তেখেতৰ পৰা আজি কি কাৰ্যসূচী ৰূপায়িত হৈছে আৰু কাইলৈ কি কাৰ্যসূচী ৰূপায়িত হ'ব এই বিষয়ে জানিবলৈ বিচাৰিম হয় আজি আমি বড়ো সাহিত্য সভাত তেষষ্ঠি সংখ্যক বাৰ্ষিক অধিৱেশনৰ প্ৰথম মানে দিন আৰু এই প্ৰথম দিনটোত ইতিমধ্যে আমি আমাৰ যি অধিৱেশনৰ মুখ্য মানে গেট বা মুখ্য মানে আমাৰ তৰণ ই আমি উদ্বোধন কৰিলোঁ আৰু আমাৰ বক ৰাজ চক্ৰ চক্ৰ বিষয়া মানুহে দিৱস বৰদলী ডাঙৰীয়াই এই মানে আমাৰ মুখ্য গেট বা মুখ্য তৰণ উদ্বোধন কৰি দিলে তাৰপিছতে আমাৰ মুখ্য মানে যিটো ৰভা এইটোও মানে উন্মোচন কৰি দিলে আমাৰ ৰাভা অট'নমাছ কাউন্সিল মাননীয় সনাৰাম ৰাভা ডাঙৰীয়াই তাৰপিছতে মুখ্য ষ্টেজটো মানে আমাৰ যি মুখ্য মঞ্চ এইটো উদ্বোধন কৰি দিলে আমাৰ বৰকছে ৱেলফেয়াৰ অটনমাছ কাউন্সিলৰ মানে চেয়াৰপাৰ্চন তেখেত চেয়াৰমেন মাননীয় অনিল বসুমতী ডাঙৰীয়াই তাৰপিছতে আমি আমাৰ যি নেকি মানে অতিথি অতিথিশালা মানে ভি আই পি গেষ্ট ৰুম এইটো উদ্বোধন কৰি দিলে আমাৰ চাৰ্কল অফিচাৰ তেখেত দিবস বৰদলী ডাঙৰীয়াই কৰি দিলে